And welcome back to my channel. এতিয়া ৰাতিপুৱা হৈছে আকৌ আজি কাম আছে আমাৰ আজি আকৌ যাব লাগিব এতিয়া ৰাতিপুৱা 6টা বাজিছে আপোনালোকে বতৰ চাওক ইমান কুঁৱলী পৰিছে এতিয়া আমি আকৌ যাম ওলাই পেলাই কাৰণ 7টা বজাত আকৌ মিস্ত্ৰী আহিব আমাৰ তো আপোনালোকে ভিডিঅ'টো চাই থাকিব Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out. আমি আমাৰ কামৰ জাগা পাই গ'লোহি আৰু ইয়াতে এটা ঘৰ বনোৱা হৈছে থাকিবৰ কাৰণে আৰু বস্তু ৰাখিবৰ কাৰণে আৰু ইফালে আমাৰ মিস্ত্ৰী আহিছে মিস্ত্ৰীয়ে নিজৰ জোখ মাখবিলাক কৰি লৈছে ঘৰৰ কাৰণে আৰু এইফালে লগতে আকৌ আমাৰ থাকিলে যিহেতু তুলি আৰু গাৰু দৰকাৰ হ'ব আৰু এইফালে এওঁলোকে বনাই আছে ষ্টাৰ্ট হ'ব আৰু আমি চাইডতে এটা সৰুকৈ ঘৰ বনাই ল'লোঁ থাকিবৰ কাৰণে যিহেতু বস্তুবিলাক পৰিছে বাহিৰত পেলাইছে ঘৰৰ কাৰণে আৰু ইয়াতে থকা মানুহৰ দৰকাৰ সদায় ঘৰৰ পৰা অহা যোৱা কৰিলে দিগদাৰ হয় সেইকাৰণে আমি ইয়াতে টিকিয়ে ল'ম একেবাৰে সেইকাৰণে আমি এদিনতে সৰুকৈ বনাই ল'লোঁ আৰু এইটো আৰু এইখিনি আমি পানীঘাটিত গৈ বজাৰ কৰি ল'লোঁ আমাৰ ঘৰৰ কাৰণে আৰু এইখন লিষ্ট আমাৰ বজাৰৰ আৰু এইটো বস্তাতে ভৰাই ল'লোঁ মোনাত যিহেতু নদৌৰিলে গোটেইখিনি আৰু তাৰপিছতে আমি ঘৰৰ কাৰণে ল'লোঁ চব্জি আৰু এইটো হৈ গ'ল আমাৰ নতুন টেম্পৰৰী ঠিকনা নিজৰ আৰু মিস্ত্ৰীয়েও গোটেইখিনি জুখি মাখি খুঁটিবিলাক পুতি ল'লে নিজৰ নিজৰ অনুসৰি আৰু আজিৰ পৰা আমাৰ গাঁতবিলাক খান্দা হ'ব খুঁটাৰ কাৰণে আৰু ইয়াক এফালে খুঁটাৰ কাম আৰম্ভ কৰিছে গাঁত খান্দাৰ আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে মোৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ